নমস্কাৰ বন্ধুসকল, মই দেৱাশ্ৰী, আপোনালোকে চাই আছে দেৱাশ্ৰী ভিডিঅ' ইউটিউব চেনেল। আজি বৰ লেতেৰাকৈ আছোঁ, মানে যিহেতু আমাৰ সকলোৱে আনন্দৰ বিহুটো আহি গৈছে, মাঘৰ বিহু, ভোগালী বিহু বুলি কয়, আৰু আমি পথাৰত নৰাকাটি আছোঁ। এইফালে দেখা পাইছে ট্ৰেইন, আৰু যদি ভাল লাগে লাইক কৰিব, যদি মই চেনেল ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষত ঘণ্টাটো বজাই দিব লাগে। তেওঁ নকৰিব, আহক তেতিয়া আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ কপাল সঁচাকৈ ভাল, আজি বৰ ভাল এজন মানুহ লগ পালোঁ আমি এই নৰাকাটিবলৈ আহোঁতে। ষ্টেচন হৈ আছোঁ, বিশ্বনাথ চাৰিআলি ষ্টেচন হয়, আৰু বহুত ভাল এজন মানুহ লগ পালোঁ। তেওঁ যাতে ভগৱানে আশীৰ্বাদ দিয়ক, তেওঁ যি কামেই কৰক সফল হওক। মানে আমি আহি থাকোঁতে মানে ক'লে যে ভাইটি ক'লে যাওঁ, আমি ক'লোঁ নৰাকাটিবলৈ যাওঁ। তেতিয়া মেজি ঘৰ বনাবলৈ নৰাকাটো বুলি ক'লোঁ। তেতিয়া ক'লে ৰ'বা, মই কিবা এটা দিছোঁ মেজি ঘৰৰ কাৰণে, তোমালোকে এই কিবা এটা খায়ো ল'বা আৰু মেজি ঘৰত এইটো যোৱা এনজয় কৰিবা। আৰু 200 টকা এটা দিলে মানুহে, তাৰপৰা ইয়েশয়ে মই 100 ভাগ কৰি ল'লোঁ। আৰু বহুত ভাল মানুহ, এনেকুৱা মানুহ যদি গোটেই পৃথিৱীখনত থাকিলেহেঁতেন বহুত ভাল হ'লহেঁতেন। আৰু আজি চাগে নিজৰ বহুত ভাল লাগিছে, মানে এই 200 টকা এটা মানুহে উলিয়াই দিছে, আৰু মানুহজনেও চাগে ভাল লাগিছে। বাচা কাটি আছোঁ আমাৰ ইয়াৰ বাৰী পিছফালৰ হাবিলৈ আহিছোঁ, চাই থাকক ভিডিঅ'টো। আৰু বহুত আছোঁ আমি একেলগে, বহুত কিনা মিলি বনাইছোঁ, চাই থাকক। কবিতা এটা ধেৰা ঘৰ বনাই কষ্ট আপোনালোকে বুজি নাপায়, বনোৱাই বুজি পাব, বহুত কষ্ট। মানে আৰু আজিলৈ আহিছোঁ, বাই জয় আই অসম। যদি ভাল লাগিলে লাইক কৰিব, আৰু আজিলৈ আহিছোঁ, বাই জয় আই অসম।